এক গগৈয়ে দুই গগৈৰ বিৰুদ্ধে ষড়যন্ত্ৰ কৰিছে এই অভিযোগ অসম চৰকাৰৰ মন্ত্ৰী পিজুস হাজৰিকাৰ এতিয়া এক গগৈ কোন এক গগৈ হৈছে অখিল গগৈ আৰু বাকী দুই গগৈ হৈছে লুৰিম জ্যোতি গগৈ আৰু গৌৰৱ গগৈ এই তিনি গগৈয়ে বিগত সময়ত বহুবাৰ শিৰোনাম দখল কৰিছে মূলত যেতিয়া সমষ্টিৰ পুনৰ নিৰ্ধাৰণ হৈছিল সমষ্টিৰ পুনৰ নিৰ্ধাৰণৰ বিৰুদ্ধে একেখন মঞ্চতে যেতিয়া এই তিনি গগৈয়ে প্ৰতিবাদ সাব্যস্ত কৰিছিল তেতিয়া সেই বাতৰিয়ে সংবাদ শিৰোনাম দখল কৰিছিল আন নালাগে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মায়ো ইয়াৰ প্ৰত্যুত্তৰ দিছিল প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিল পুনৰ তিনি গগৈৰ প্ৰসংগ বিগত সময়ত আমি যোৰহাট সমষ্টিক কেন্দ্ৰ কৰি তিনি গগৈৰ বিশ্লেষণ আগবঢ়াইছিলোঁ সেই তিনি গগৈ আছিল গৌৰৱ গগৈ তপন গগৈ আৰু কনক গগৈ গৌৰৱ গগৈ যোৰহাটৰ পৰা এইবাৰ কংগ্ৰেছৰ প্ৰাৰ্থী ইয়াৰ বিপৰীতে তপন গগৈ সেইটো সমষ্টিৰ পৰা বিজেপিৰ প্ৰাৰ্থী অৰ্থাৎ সমুখ সমৰত গৌৰৱ গগৈ আৰু তপন গগৈ এইবাৰ তিনি গগৈৰ যি আমি উল্লেখ কৰিছোঁ সেই তিনি গগৈ হৈছে লুৰিণ গগৈ অখিল গগৈ আৰু গৌৰৱ গগৈ আৰু এই বিশ্লেষণৰ ভিত্তি হৈছে মন্ত্ৰী পীযুষ হাজৰিকাৰ এক মন্তব্য পীযুষ হাজৰিকাই কি মন্তব্য কৰিছিল চাই লওঁ আহক গৌৰৱ গগৈ ডাঙৰীয়াক আনি ফচাই ল'লে কেইদিনমানৰ আগলৈকে কৈ আছিলে তিনি গগৈ তিনি গগৈ এতিয়া অখিল গগৈ ডাঙৰীয়া কেইদিনমানৰ পিছত এক গগৈ হৈ যাব ইয়াতে ৰণত পৰিব গৌৰৱ গগৈ ডাঙৰীয়া আৰু ডিব্ৰুগড় ৰণত পৰিব লুৰিণজ্যোতি গগৈ ডাঙৰীয়া এইটো অখিল গগৈ ডাঙৰীয়াই কাজ আজি কৰিলে ষড়যন্ত্ৰ কৰিলে আকৌ কৈছোঁ অখিল গগৈ ডাঙৰীয়াই ষড়যন্ত্ৰ কৰি দুয়োগৰাকী অন্য গগৈক ইলেকশ্যনত হৰুৱাবলৈ লাগি গ'ল এয়া হৈছে পীযুষ হাজৰিকাৰ মন্তব্য মন্ত্ৰীগৰাকীয়ে ক'ব বিচাৰিছে অখিল গগৈয়ে অভিসন্ধি কৰি প্ৰক্ষেপ কৰিলে গৌৰৱ গগৈ যোৰহাটক আৰু লুৰিণ গগৈক ডিব্ৰুগড়ত যদিও বা কাজিৰঙা সমষ্টিত গৌৰৱ গগৈয়ে প্ৰতিনিধিত্ব কৰিলে হয় কাজিৰঙাৰ যি জনবিন্যাস সেই জনবিন্যাসে কিছু গৌৰৱ গগৈক সমৰ্থন কৰিলে হয় আৰু গৌৰৱ গগৈয়ে অধিক ভোট লাভ কৰিলে হয় পীযুষ হাজৰিকাৰ মতে কিন্তু ইয়াৰ বিপৰীতে অখিল গগৈয়ে অভিসন্ধি ৰচনা কৰি কুৎসা ৰচনা কৰি গৌৰৱ গগৈক প্ৰক্ষেপ কৰিলে যোৰহাটৰ পৰা যোৰহাটৰ জনবিন্যাসে যিহেতু গৌৰৱ গগৈক সমৰ্থন নিদিয়ে পীযুষ হাজৰিকাৰ বাহাত গতিকে যোৰহাটত প্ৰায় 2.5 লাখ ভোটত পৰাজিত হ'ব গৌৰৱ গগৈ তপন গগৈৰ বিৰুদ্ধে এই যুক্তি পীযুষ হাজৰিকাৰ ইয়াৰ বিপৰীতে ডিব্ৰুগড়ত লুৰিণ গগৈয়ে প্ৰতিদ্বন্দ্বিতা কৰিছে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ বিৰুদ্ধে আৰু এই যি পদক্ষেপ লুৰিণ গগৈৰ এই পদক্ষেপৰ আঁৰতো অখিল গগৈ আছে বুলি পীযুষ হাজৰিকাই ক'ব বিচাৰিছে ষড়যন্ত্ৰমূলকভাৱে অখিল গগৈয়ে লুৰিণ গগৈক প্ৰক্ষেপ কৰিলে ক'ত ডিব্ৰুগড়ত আৰু ডিব্ৰুগড়ত যিহেতু বিজেপিৰ প্ৰাৰ্থী সৰ্বানন্দ সোণোৱাল গতিকে ডিব্ৰুগড়ৰ লুৰিণ গগৈ 4 লাখ ভোটত পৰাজিত হ'ব এই অংক পীযুষ হাজৰিকাৰ তিনিওজন গগৈ আহোম সম্প্ৰদায়ৰ প্ৰতিনিধি স্বাভাৱিকতে আৰু আহোম সম্প্ৰদায়ে বিশেষকৈ উজনি অসমৰ সমষ্টিসমূহত সেয়া বিধানসভাৰ নিৰ্বাচনেই হওক বা লোকসভাৰ নিৰ্বাচনেই হওক এক নিৰ্ণায়ক ভূমিকা পালন কৰে অসমত আহোম সম্প্ৰদায়ৰ লোকৰ সংখ্যা হৈছে প্ৰায় 16 লাখ 15-16 লাখ আৰু তেওঁলোকৰ বেছিভাগেই বসবাস কৰি আছে উজনি অসমৰ জিলাসমূহত বিশেষকৈ আমি যদি ডিব্ৰুগড় সমষ্টিটোৰ বিশ্লেষণ আগবঢ়াওঁ ডিব্ৰুগড় সমষ্টিটোত প্ৰায় 12-13 লাখ ভোটাৰ্ছ আৰু তাৰে 3-4 লাখ আহোম সম্প্ৰদায়ৰ লোক আৰু ডিব্ৰুগড় সমষ্টিটোত চাহ জনগোষ্ঠীৰ লোকসকলেও নিৰ্ণায়ক ভূমিকা পালন কৰে গতিকে আহোমসকলে এক নিৰ্ণায়ক ভূমিকা আগৰ পৰাই পালন কৰি থকাৰ পৰিপ্ৰেক্ষিতত তিনি গগৈৰ প্ৰসংগটো বাৰম্বাৰ উত্থাপন হৈছে অখিল গগৈয়েও নিশ্চিতি দিছে তেওঁৰ দলটোৱে সম্পূৰ্ণ সমৰ্থন আগবঢ়াব গৌৰৱ গগৈক আন নালাগে শিৱসাগৰ জিলাত বা অখিল গগৈৰ সমষ্টিত গৌৰৱ গগৈ আৰু অখিল গগৈয়ে একেলগে নিৰ্বাচনী ৰেলী কৰাৰো পৰিকল্পনা কৰিছে অনাগত সময়ত এই ৰাজনীতিক কোন দিশে আগবঢ়াই সেয়া লক্ষণীয় হ'ব কিন্তু মন কৰিবলগীয়া হৈ পৰিছে গগৈ বনাম গগৈৰ যুঁজখন মূলত যোৰহাটত কিন্তু পীযুষ হাজৰিকাৰ এই মন্তব্যই যথেষ্ট তাৎপৰ্য বহন কৰিছে পীযুষ হাজৰিকাৰ মন্তব্যৰ প্ৰতিক্ৰিয়া গৌৰৱ গগৈৰ পৰা কেনেধৰণে আহে সেয়া লক্ষণীয় হ'ব কিন্তু গৌৰৱ গগৈয়ে অতি তাৎপৰ্যপূৰ্ণভাৱে এক মন্তব্য কৰিছে তেওঁ কৈছে তেওঁ তপন গগৈৰ বিৰুদ্ধে বিষবাস্প নিবিয়পায় বা আন কোনো প্ৰাৰ্থীৰ বিৰুদ্ধে কটো মন্তব্য নকৰে তেওঁ নিকাভাৱে নিৰ্বাচনী পথাৰত নামিছে আৰু যোৰহাট সমষ্টিটো তেওঁ পিতৃ সমষ্টি 1971-1977 চনত পিতৃয়ে প্ৰতিদ্বন্দ্বিতা কৰি জয়লাভ কৰিছিল গতিকে পিতৃৰ সমষ্টিলৈ তেওঁ ঘূৰি আহিছে ফলাফল কি হ'ব সময়ে ক'ব কিন্তু যুঁজখন হৈ পৰিছে মন কৰিবলগীয়া